হেল্ল' এণ্ড ৱেলকাম টু আমাৰ ক্ৰিয়েশছ আছাম পুলিচ কনষ্টেবল এক্সাম টু থাউজেণ্ড টুৱেণ্টি আৰু বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট পঞ্চাছটা জি কে অৰ্থাৎ জেনেৰেল নলেজৰ কুৱেশ্যন আজি এইটো ভিডিঅ'ত মই সম্পূৰ্ণ আলোচনা কৰিম ইয়াৰ আগতে আছাম পুলিচৰ কনষ্টেবল এক্সাম টু থাউজেণ্ড টুৱেণ্টিৰ কাৰণে মই কেইটামান ভিডিঅ' বনাইছিলোঁ যদিও আপুনি চোৱা নাই ইয়াৰ লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম ইয়াতে প্ৰথম কুৱেশ্যনটো দিছে চাওক মুকেশ আম্বানী হেজ ডিক্লেয়াৰ্ড এজ দ্য ইণ্ডিয়াছ ৰিচেষ্ট পাৰ্চন ফৰ দ্য ডেষ্ট কনজিকিউটিভ ইয়াৰ ইন ৰ ইন দ্য টুৱেণ্টি ফিফ পৰপছ মেগাজিনছ ইণ্ডিয়া ৰিচ লিষ্ট টু থাউজেণ্ড ফিফটিনৰ ফৰপছ মেগাজিনৰ এইটো ৰিচ লিষ্টত মুকেশ আম্বানীক কিমান নম্বৰত কিমান কনজিকিউটিভ ইয়েৰত মানে ইণ্ডিয়াৰ ৰিচেষ্ট পাৰ্চন বুলি ধৰা হৈছিলে ইয়াৰ এন্সাৰটো হ'ব নাইনথ তাৰ পিছৰ কুৱেশ্যনটো দিছে নেম দ্য ফিল্ম হুইচ হেজ বিন চিলেক্টেড এজ ইণ্ডিয়াজ অফিসিয়াল এন্ট্রি টু দ্য বেস্ট ফরেন ল্যাঙ্গুয়েজ ক্যাটাগরি অফ এইটী এইটস একাডেমি অর অস্কার অ্যাওয়ার্ডস টু থাউজেন্ড সিক্সটিন টু থাউজেন্ড সিক্সটিনত অস্কার অ্যাওয়ার্ড প্রাপ্ত ইন্ডিয়ার বেস্ট অফিসিয়াল এন্ট্রির বেস্ট ফরেন ল্যাঙ্গুয়েজর এটা সিনেমা কোনটো আসে ইয়ার এঞ্জারও অপশন নম্বর থ্রি কোর্ট তারপর আছে হুইচ হ্যাজ বিন ইলেক্টেড এজ দ্য নিউ প্রেসিডেন্ট অফ দ্য ক্রিকেট অ্যাসোসিয়েশন অফ বেঙ্গল বেংগল ক্ৰিকেট এছ'চিয়েচনৰ নিউ প্ৰেছিডেণ্ট হিচাপে কাক ইলেক্টেড ইলেকশ্যন কৰাইছে ইয়াতে চিলেক্ট এন্সাৰ হ'ব সৌৰভ গাংগুলী অপশ্যন নম্বৰ এ তাৰপিছত আছে হুইচ য়োগী বেৰা য়োগী বেৰা কোন আছিলে ভলীবল প্লেয়াৰ ক্ৰিকেট প্লেয়াৰ হকী প্লেয়াৰ নে বাছ বেচবল প্লেয়াৰ ইয়াৰ এন্সাৰ হ'ব বেচবল প্লেয়াৰ য়োগী বেৰা তাৰপিছত আছে নেম দ্য কমিশ্যন হুইচ হেজ চাবমিটেড ইটছ ৰিপৰ্ট টু ৰিপৰ্ট অফ মুজাফৰনগৰ ৰিঅৰ্ডছ মুজাফ্ফৰনগৰ ৰিয়ৰ্ডছৰ ৰিপ'ৰ্ট চাবমিট কৰা সেই কমিশ্যনটোৰ নাম কি এনচাৰ হ'ব চাহাই কমিশ্যন তাৰপিছত আছে হুইচ অফ দ্য ফলয়িং ষ্টেট হেজ কনষ্টিটিউটেড এ কমিটি টু ছাজেষ্ট প্ৰচপেক্টছ অফ পাৰ্মানেণ্ট ছেটেলমেণ্ট অফ চেল্টাৰ লেছ নমেৰ পিপল অফ দ্য ষ্টেট কোনটো ষ্টেটত পাৰমানেণ্ট ছেটেলমেণ্ট চেল্টাৰ হিচাপে কন এটা কমিটি কনষ্টিটিউট কৰা হৈছে গঠন কৰা হৈছে বিহাৰ হাৰিয়ানা মধ্য প্ৰদেশ মহাৰাষ্ট্ৰ ইয়াৰ আনচাৰো অপশ্যন নম্বৰ বি হাৰিয়ানা হাৰিয়ানাত এই ব্যৱস্থাটো লোৱা হৈছে তাৰপিছৰ কুৱেশ্যনটো আছে হুইচ ষ্টেট হেজ ডিচাইডেড টু ইনক্ৰিজ দ্য পেঞ্চন গিভেন টু ৱৰ্ল্ড ৱাৰ ছ'লজাৰ্ছ ৱৰ্ল্ড ৱাৰ কৰা ছ'লজাৰবিলাকৰ প্ৰতি যি পেঞ্চন দিয়া হৈছে এই পেঞ্চনটো তলৰ কোনটো ষ্টেটে বঢ়োৱাৰ সিদ্ধান্ত লৈছে আসাম গুজৰাট হাৰিয়ানা পাঞ্জাৱ ইয়াৰ উত্তৰটো হ'ব হাৰিয়ানা তাৰপিছত আছে নেম দ্য ৱমেন জৰ্ণালিষ্ট হু ৱান দ্য ম'ষ্ট প্ৰেষ্টেজিয়াছ ছাইন্স বুক প্ৰাইজ ইন ব্ৰিটেইন ফৰ দ্য ফাৰ্ষ্ট টাইম ইন টুৱেণ্টি ইয়াৰ টুৱেণ্টি এইট ইয়াৰ্ছ হিষ্ট্ৰি আঠাইছ বছৰীয়া হিষ্ট্ৰিত প্ৰেষ্টেজিয়াছ ছাইন্স বুক প্ৰাইজ ব্ৰিটেইনত পোৱা ফাৰ্ষ্ট ৱমেন জাৰ্ণালিষ্টৰ নাম কি ইয়াৰ এঞ্জাৰ হ'ব নাম্বাৰ এ জয়া ভিনছ তাৰপিছত আছে আমাৰ কিশাৰীনাথ ত্ৰিপাঠী দ্য প্ৰেজেণ্ট গৱৰ্ণৰ অৱ ডেছ হেজ গট এডিশ্যনেল চাৰ্জ এজ দ্য গভৰ্ণৰ অৱ ত্ৰিপুৰা এইটো কেশৰীনাথ ত্ৰিপাঠীয়ে ত্ৰিপুৰাৰ গৱৰ্ণৰ হিচাপে এডিশ্যনেল গৱৰ্ণৰ হিচাপে তেওঁ নিযুক্তি পাইছে তেওঁ আগত কৰ গৱৰ্ণৰ আছিলে ৰাজস্থান মণিপুৰ ৱেষ্ট বেংগল আছাম ইয়াৰ এঞ্জাৰ হ'ব নাম্বাৰ থ্ৰী ৱেষ্ট বেংগল কেশৰনাথ ত্ৰিপাঠী আগত ৱেষ্ট বেংগলৰ তেওঁ গভৰ্ণৰ আছিলে ৰাজ্যপাল তেওঁ এতিয়া ত্ৰিপুৰাৰ এডিশ্যনেল চাৰ্জ হিচাপে এইটো নিযুক্তি দিয়া হৈছে তেওঁক তাৰপিছত আছে হু হেজ বিন এপইণ্টেড এজ দ্য শ্বেৰপা অৱ দ্য জি টুৱেণ্টি ছামিট টু থাউজেণ্ড ফিফটিন জি টুৱেণ্টি ছামিট টু থাউজেণ্ড ফিফটিনৰ শ্বেৰপা হিচাপে কাক এপইণ্ট কৰা হৈছে ইয়াৰ এনচাৰক অপশ্যন নম্বৰ ডি যিটো আছে অৰবিন্দ পাংকাৰিয়া অৰবিন্দ পানাগাৰীয়া তাৰপিছত আছে নাম্বাৰ ইলেভেন হোৱাট ইজ দ্য থেম অফ দ্য ইণ্টাৰনেশ্যনেল ট্ৰেন্সলেশ্যন ডে' টু থাউজেণ্ড ফিফটিন হুইচ ৱাজ চেলিব্ৰেটেড অন থাৰ্টি এইট ছেপ্টেম্বৰ টু থাউজেণ্ড ফিফটিনৰ থাৰ্টি এইট ছেপ্টেম্বৰত চেলিব্ৰেট কৰা ইণ্টাৰনেশ্যনেল ট্ৰেন্সলেশ্যন ডে' ইয়াৰ থেম কি আছিলে মূল ভাৱ কি আছিলে এনচাৰ হ'ব নাম্বাৰ এ যিটো অপশ্যন এইটো দ্য চেঞ্জিং ফেজ অফ ট্ৰাঞ্চলেশ্যন এণ্ড ইণ্টাৰপ্ৰেটিং তাৰপিছত আছে হু হেজ বিন এপইণ্টেড এজ দ্য ডাইৰেক্টৰ জেনেৰেল অফ ইনষ্টিটিউট ফৰ ডিফেন্স ষ্টাডিজ এণ্ড এনালিচিছ আই আৰ ডি এৰ ডাইৰেক্টৰ জেনেৰেল হিচাপে কাক নিযুক্তি দিয়া হৈছিল অংকিত শৰ্মা বি এছ বাছৱান প্ৰণৱ মিস্ত্ৰী আৰু আছিলে জয়ন্ত প্ৰসাদ ইয়াৰ অঞ্চলৰ অপশ্যন নম্বৰ ডি জয়ন্ত প্ৰসাদ তেওঁক আমাৰ ডাইৰেক্টৰ জেনেৰেল ইনষ্টিটিউট অফ ডিফেন্স এইটো ইনষ্টিটিউট অফ ডিফেন্স ষ্টাডিছৰ ডাইৰেক্টৰ হিচাপে জয়ন্ত প্ৰসাদক নিযুক্তি কৰা হৈছিলে তাৰপিছৰ কুৱেশ্যনটো আছে ইউনিয়ন গভৰ্ণমেণ্ট হেজ এপইণ্টেড ফ'ৰ ব্ৰাণ্ড এম্বেচেডাৰ্ছ ফৰ দ্য ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম হো এমং দ্য ফলয়িং ইজ নট ওৱান অৱ দেম ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামৰ কাৰণে চাৰিজন ব্ৰাণ্ড এম্বেচেডৰ ইউনিয়ন গভৰ্ণমেণ্টে অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে নিযুক্তি কৰিছে তলত দিয়াবোৰৰ ভিতৰত কোনজন ইয়াৰ মাজত নহয় ক্ৰাতি তিৱাৰী অংকিত ফাদিয়া তাৰপিছত আছে শ্ৰীনিভ মিস্ত্ৰী তাৰপিছত আছে সাতৱাজ জাগৱানী এ বি আৰু ডি তিনিওজনে আছে চি নম্বৰটো ইয়াৰ মাজত নহয় গতিকে অপশ্যন নম্বৰ চি এন্সাৰ হ'ব শ্ৰীনিভ মিস্ত্ৰী তাৰপিছত আছে নাম্বাৰ ফ'ৰটিন হুইচ কোম্পানী হেজ ডিচাইডেড টু ইনভেষ্ট ওৱান ফিফটি মিলিয়ন ডলাৰ ফৰ দ্য ইণ্ডিয়ান ষ্টাৰ্ট আপছ ইণ্ডিয়ান ষ্টাৰ্টছ ষ্টাৰ্টআপছৰ কাৰণে কোনটো কোম্পানীয়ে ওৱান ফিফটি মিলিয়ন ডলাৰ ইনভেষ্ট কৰাৰ কাৰণে ডিচাইড কৰিছে ইয়াৰ এন্সাৰ হ'ব নাম্বাৰ এ কোৱালকম নেক্সট আছে হোৱাট ইজ দ্য নেম অফ দ্য ছেকেণ্ড গাইডেড মিছাইল ডেষ্ট্ৰেয়াৰ হুইচ হেজ বিন কমিশন দ্য ইন্ডিয়ান নেভি রিসেন্টলি ইন্ডিয়ান নেভি ল এই মাত্র রিসেন্টলি কমিশন করা সেকেন্ড গাইডেড মিসাইল ডেস্ট্রয়ার এই তার কি আই এনএস ভাজরাম আইএনএস কোচি আইএনএস কলকাতা আইএনএস মুম্বাই অ্যান্সার হব বি কোচি আছে লাখৱাৰ হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰজেক্ট ৱাজ বইল্ড অন হুইচ অফ দ্য ফলয়িং ৰিভাৰ তলৰ কোনটো নদীত এইটো লাখৱাৰ হাইড্ৰি ইলেক্ট্ৰিচিটি প্ৰজেক্টটো নিৰ্মাণ কৰা হৈছিলে ছটলছ য়মুনা কৃষ্ণা গংগা এনছৰৱ য়মুনা যমুনা নদীৰ ওপৰত এইটো প্ৰজেক্টটো নিৰ্মাণ কৰা হৈছিল তাৰপিছত আছে নেম দ্য ইণ্ডিয়ান শ্বুটাৰ হু ওৱান চিলভাৰ মেডেল ইন দ্য এশিয়ান এয়ার গান চ্যাম্পিয়নশ্বিপ টু থাউজেন্ড ফিফটিন হুইচ ওয়াজ হেল্ড এট নিউ দিল্লি নতুন দিল্লী অনুষ্ঠিত এশিয়ান গান চ্যাম্পিয়নশ্বিপ টু থাউজেন্ড ফিফটিনত ইন্ডিয়ার সিলভার মেডেল জিকা সেই শ্যুটারজনের নাম কি আসে গরপ্রীত সিং তারপর আছে শর্মেশ জাং হরিহর বেনার্জী আর আছে গগন নারাং এঞ্জার হব গুরপ্রীত সিং নেক্সট কুয়েশনটা আছে বানিতা কুমাৰ ইজ ৰিলেটেড টু হুইচ অফ দ্য ফলয়িং স্পৰ্টছ তলত কোনটো খেলৰ লগত বানিতা কুমাৰ ৰিলেটেড আৰ কেৰি স্কুৱাছ কাবাডী ৰেচলিং এনছাৰ হ'ব ৰেচলিং তাৰপিছৰ কুৱেশ্যনটো আছে নেম দ্য ইণ্ডিয়ান আমেৰিকান প্ৰফেচৰ হু হেজ বিন এৱাৰ্ডেড উইথ জা টু থাউজেণ্ড ফিফটিন মেক আৰ্থৰ ফেল' জিনিয়াছ গ্ৰান্ট ইণ্ডিয়ান আমেৰিকান প্ৰফেচৰ ইণ্ডিয়ান আমেৰিকান মানে ইণ্ডিয়াত জন্ম হৈছে আমেৰিকাৰ নাগৰিকত্ব পাইছে সেই প্ৰফেচনৰজনৰ নাম কি জাক মেক আৰ্থাৰ ফেলো জিনিয়াছ গ্ৰাণ্ড এইটো এৱাৰ্ড দিয়া হৈছে টু থাউজেণ্ড ফিফটিনত ইয়াৰ এঞ্জাৰ হ'ব অপশ্যন নম্বৰ চি কাৰ্তিক চন্দ্ৰন তাৰপিছত আছে হুইচ চিটি উইল হোষ্ট চাউথ এছিয়ান গেমছ ইন জানুৱাৰী টু থাউজেণ্ড ছিক্সটিন জানুৱাৰী টু থাউজেণ্ড ছিক্সটিনত কোনটো চিটিয়ে চাউথ এছিয়ান গেমছ হোষ্ট কৰিব ইয়াৰ এঞ্জাৰ হ'ব গুৱাহাটী এণ্ড শ্বিলং নেক্সট আছে নেম দ্য পাৰ্চন হু হেজ বিন ৰিচেণ্টলি অনাৰ্ড বাই দ্য ইউ কে চিটি অফ কনভেনট্ৰি ইউ কে চিটি অফ কনভেণ্ট্ৰিৰ দ্বাৰা এই কেইদিন আগত এৱাৰ্ড কৰা অনাৰ কৰা সন্মান দিয়া সেই মানুহজনৰ নাম কি এনচাৰ হ'ব ৰতন টাটা নেক্সট আছে ইন হুইচ এয়াৰ ইণ্ডিয়া উইল হোল্ড দ্য জি টুৱেণ্টি চেয়াৰ জি টুৱেণ্টি চেয়াৰ ইণ্ডিয়া কোনটো চনত হোল্ড কৰিব এনচাৰ এইটো চাওক টু থাউজেণ্ড ছেভেণ্টিন ছিক্সটিন এইটিন নাইনটিন এন্সাৰ হ'ব নাম্বাৰ চি টু থাউজেণ্ড এইটিন তাৰপিছত আছে ৱৰ্ল্ড ভেজিটেৰিয়ান ডে ইজ অবজাৰ্ভ অন কোনটো তাৰিখত ৱৰ্ল্ড ভেজিটেৰিয়ান ডে অবজাৰ্ভ কৰা হয় পালন কৰা হয় ছেকেণ্ড অক্টোবৰ থাৰ্ড অক্টোবৰ থাৰ্টি ছেপ্টেম্বৰ আৰু ফাৰ্ষ্ট অক্টোবৰ এনচাৰ অ'পাৰ নাম্বাৰ ডি ফাৰ্ষ্ট অক্টোবৰত ৱৰ্ল্ড ভেজিটেৰিয়ান ডে পালন কৰা হয় তাৰপিছত আছে হুইচ ইজ দ্য নেম অফ দ্য এনালাইচিছ ইউজ বাই ডিটেক্ট ইবোলা ডেটেক্ট ইবোলাৰ দ্বাৰা এনালাইচিছ কৰা তলৰ কোনটোৰ নাম কি হয় হেক্সাজেনিক অক্টোজেনমিক তারপর আছে পেন্টাজেনমিক আর আছে মেটাজেনমিক জেনোমিক এন্সার নাম্বার ফোর মেটা নেক্সট আছে হুইচ অব দ্য ফলোয়িং স্টেট গভর্নমেন্ট হেজ প্লান টু ইমপ্লিমেন্ট ন্যাশনাল ফুড সিকিউরিটি অ্যাক্ট টু থাউজেন্ড থার্টিন ধরুন কোনটা স্টেটে টু থাউজেন্ড ফিফটিন থার্টি ন্যাশনাল ফুড সিকিউরিটি একটু এনেক্টমেন্ট করার কারণে প্ল্যান করেছে গুজরাট উত্তরপ্রদেশ মহারাষ্ট্র আর আছে মধ্য প্ৰদেশ এন্সাৰ হ'ব উত্তৰ প্ৰদেশ নাম্বাৰ বি নেক্সট আছে হুইচ কাণ্ট্ৰি হেজ প্ৰপজড দ্য নিউ ফ'ৰ পইণ্ট পিছ ইনিচিয়েট এট ইউ এন ৰাষ্ট্ৰসংঘত পিছ ইনিচিয়েট তলৰ কোনটো কাণ্ট্ৰীয়ে এইটো প্ৰপ'জ কৰিছে প্ৰস্তাৱ দিছে চাইনা ইণ্ডিয়া পাকিস্তান শ্ৰীলংকা এন্সাৰ হ'ব পাকিস্তান নাম্বাৰ চি নেক্সট আছে হুইচ ইজ দ্য ফাৰ্ষ্ট বেংক টু লঞ্চ এম ভিছা এ কাৰ্ডলেছ এণ্ড ডিভাইচলেছ চলিউচন টু মেক পেমেণ্টছ কাৰ্ডলেছ আৰু ডিভাইলে ডিভাইচলেছ চলিউচন কৰাৰ কাৰণে এম ভিছা ইয়াৰ ইণ্ট্ৰডিউচ কোনটো বেংকে কৰিছে এনচাৰ হ'ব আই চি আই চি আই বেংক নেক্সট আছে কুৱেশ্যনটো হুইচ কাউণ্ট্ৰি ইজ প্লেছড ফাৰ্ষ্ট পজিশ্যন ইন দ্য গ্ল'বেল কম্পিটেটিভনেছ ৰিপৰ্ট টু থাউজেণ্ড ফিফটিন ছিক্সটিন গ্ল'বেল কম্পিটেটিভনেছ ৰিপ'ৰ্ট টু থাউজেণ্ড ফিফটিন ছিক্সটিনত তলৰ কোনটো কাণ্ট্ৰি ফার্স্ট পজিশনত আছে চাইনা সুইজারল্যান্ড নরওয়ে সুইডেন এন্সার হব সুইজারলেন্ড তারপিছর কোয়েশনটা আছে হু হ্যাজ বিন অ্যাপয়েন্টেড এজ দ্য সিএমডি অফ সেল সেইলর সি এম ডি হিসাবে কাক নিযুক্ত করা হয়েছে পহ্লাশ নিহালিনী তারপর আছে ওয়াই ভেনুগোপাল রেড্ডি ডক্টর অনব কুমার পূজারী রতন টাটা রতন কুমার সিনহা এন্সার হব নাম্বার সি ডক্টর অনব কুমার পূজারী তাৰপিছৰ কুৱেশ্যনটো আছে হু ইজ দ্য উইনাৰ অফ ৱাহান অ'পেন টাইটেল ৱাহান অ'পেন টাইটেলৰ উইনাৰ কোন হয় গেভ্ৰেইন মাগুৰোজা তাৰপিছত আছে ৰবাৰ্টা ভিঞ্চি তাৰপিছত আছে ছেলেনা উইলিয়ামছ আৰু ভেনাছ উইলিয়ামছ এনচাৰ হ'ব ভেনাছ উইলিয়ামছ ৱাহান অপেন টাইটেলৰ উইনাৰ ভেনাছ উইলিয়ামছ থাৰ্টি ওৱান নম্বৰ কুৱেশ্যনটো আছে ইন দ্য বেটেল অফ ওৱান ডে ৱাছ দ্য ইংলে ইংলেণ্ড ডিফিটেড ওৱান ডে ৱাছৰ সেই যুদ্ধত ইংলেণ্ডে কাক হৰোৱাইছিল ডিফিট কৰিছিল পৰাশ্ৰয় কৰিছিল দ্য দাট দ্য ফ্ৰেঞ্চ দ্য পৰ্টুগিজ নান অফ দিছ এনচাৰ হ'ব দ্য ফ্ৰেঞ্চ ইংলেণ্ডে ফ্ৰেঞ্চক হৰুৱাইছিল বেটেল অফ ৱান ডে ৱাছত তাৰপিছৰ কুৱেশ্যনটো আছে ইণ্ডিয়ান নেভি এক্ট ৱাছ পাছ অন ইণ্ডিয়ান নেভি এক্ট কনটুচনত পাছ কৰা হৈছিলে নাইণ্টিন টুৱেণ্টি ওৱান টুৱেণ্টি ফাইভ টুৱেণ্টি ছেভেন আৰু নাইনটিন থাৰ্টি এন্সার হব নাইনটিন টুৱেণ্টি সেভেন নাইনটিন টুৱেণ্টি সেভেনত ইণ্ডিয়ান নেভি এক্ট পাছ কৰা হৈছিলে নেক্সট কোয়েশনটা আছে দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ দ্য ৰিপাব্লিক অফ ইণ্ডিয়া ওয়াশ ইণ্ডিয়াৰ স্বাধীন ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি কোন আছিলে ভি ভি গিৰি জাকিৰ হুসেন ডক্টৰ ৰাধিকা ডক্টৰ ৰাধাকৃষ্ণন ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ প্রসাদ এন্সার হব ডক্টর রাজেন্দ্র প্রসাদ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে স্বাধীন ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি তাৰপিছত আছে দ্য ফাৰ্ষ্ট ৰুলাৰ অফ পালা ডাইনেছটি ৱাজ পালা ডাইনেছিটিৰ প্ৰথমজন ৰোলাৰ শাসক কোন আছিলে গোপালা ধৰ্মপালা ভাস্কৰ বৰ্মন আৰু নান অৱ দিছ এনচাৰ হ'ব গোপালা গোপালা আছিলে পালা ডাইনেচটিৰ প্ৰথমজন শাসক তাৰপিছত আছে দ্য ফাৰ্ষ্ট টু এষ্টাব্লিছ ৰেগুলাৰ ট্ৰেড উইথ ইণ্ডিয়া ৱাছ ইণ্ডিয়াৰ সৈতে সমসাময়িক ব্যৱসায় বাণিজ্য প্ৰতিষ্ঠা কৰা প্ৰথমজন সেইটো দল কি আছিলে ডাচ পৰ্তুগিজ ফ্ৰেঞ্চ ইংলিছ এনচাৰ হ'ব পৰ্টুগীজ পৰ্তুগিজসকলে ইণ্ডিয়াৰ সৈতে প্ৰথম এইটো ৰেগুলাৰ ট্ৰেড এষ্টাব্লিছ কৰিছিল কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স দ্য কিং অফ কালিংগা ইন দ্য মৌৰীয়া পিৰিয়ড ৱাছ মৌৰীয়া সাম্ৰাজ্যৰ সময়ত মৌৰ্য সাম্ৰাজ্যৰ সময়ত এই কালিংগাৰ সেইটো ৰজা কোন আছিলে চিমোকা তাৰপিছত আছে খাৰাবিলা তাৰপিছত কবিষ্কা আৰু কনিষ্কা এন্সাৰ হ'ব নাম্বাৰ বি খাৰাবো নেক্সট আছে চি ৰ'ড ইন ইণ্ডিয়া ৱাজ ডিছকভাৰ্ড বাই ইণ্ডিয়াত চি ৰ'ডটো কোনে ডিছকভাৰ কৰিছিল কলম্বাছ তাৰপিছত আছে আমণ্ডছেন ভাস্কৰ ডাঙামা নান অফ দিছ এনচাৰ হ'ব ভাস্কৰ ডাঙামা তেওঁ প্ৰথমে চি ৰে'ডটো আৱিষ্কাৰ কৰিছিল নেক্সট আছে দ্য ট্ৰিটি অফ ছেৰেংগাপাটনাম ৱাজ বিটুইন কৰ্ণৱালিছ এণ্ড হোম ছেৰেংগাপাটনামৰ যিটো ট্ৰিটি আছিলে সন্ধি আছিলে মিলন এইটো কৰ্ণৱালিছ আৰু কাৰ মাজত হৈছিলে হায়দাৰ আলী তাৰপিছত চান্দ বিবি টিপু চুলতান তাৰপিছত আছে নিজাম অফ হায়দৰাবাদ এনচাৰ হ'ব টিপু চুলতান টিপু চুলতান আৰু লৰ্ড কৰ্ণৱালিছৰ মাজত এইটো ট্ৰিটি অফ ছেৰিংগাপট্টনমটো হৈছিলে নেক্সট কোয়েশনট আছে দা মৌরিয়া ডাইনেসটি ওয়াজ ওভার বাই মৌরিয়া ডাইনেস্টি টো কার দ্বারা ওভার থ্রন করা হয়েছিল উঠাই দিয়া হয়েছিল কনিষ্কা হর্ষা তারপরে সমুদ্র গুপ্তা লাস্ট আছে পুষ্যামিত্রা সুঙ্গা অ্যান্সার হব নাম্বার ডি পুষ্যামিত্রা সুঙ্গা নেক্সট কোয়েশনটা আছে হু অ্যামং দ্য ফলোয়িং ওয়াজ নট এন এক্সপোনেট অফ ভক্তি মুভমেন্ট ভক্তি মুভমেন্টর তলৰ কোনজন এজন গুরু গুড়িধারতা না শঙ্করাচার্য নানক রমানন্দ কবির এনসার হব শঙ্করাচার্য নানক রমানন্দ আর কবির তিনজন ইয়ার গুরিধারতা আছিলে কিন্তু শঙ্করাচার্য নাছিল। গতি অপশন নম্বরে এনসার অ্যান্সার হব তারপত আছে দ্য ভক্তি মুভমেন্ট ওয়াজ ফার্স্ট অর্গানাইজড বাই ভক্তি মুভমেন্টও প্রথমে কার দ্বারা অনুষ্ঠিত করা হয়েছিল অর্গানাইজ করা হয়েছিল নানক কবির রামানুজ আর আছে রামানন্দ এনসার হব রামানুজ তাৰপিছত আছে এন একজাম্পল অফ চ'লা আৰ্কিটেকচাৰ কেব ঐচি নেট চোলা আৰ্কিটেকচাৰ কেবৰ উদাহৰণ ক'ত পোৱা যায় নমুনা ক'ত পোৱা যায় কাঞ্চীপুৰম তাৰপিছত আছে মহাবলীপুৰম তাঞ্জৰ আৰু আছে ইল্লা এনচাৰ হ'ব নাম্বাৰ চি তাঞ্জৰ তাঞ্জৰত এতিয়াও চলা আৰ্কিটেকচাৰ পোৱা যায় তাৰপিছত আছে পঞ্চতন্ত্ৰ পঞ্চান্ত্ৰ ৱ ৱ ৱ ৱ ৱাজ ৰিটেন বাই পঞ্চায়ন্ত্ৰ কোনে লিখিছিলে কালিদাস বিষ্ণু শৰ্মা তুলসী দাস আৰু আছে বনভট্ট এনচাৰ হ'ব বিষ্ণু শৰ্মা তেওঁ লিখিছিলে পঞ্চান্ত্ৰ তাৰপিছত আছে ডেচিমেল চিষ্টেম ৱাজ ইণ্ট্ৰডিউচ বাই ডেচিমেল ছিষ্টেমটো কোনে ইণ্ট্ৰডিউছ কৰাইছিলে আৰ্যভ্টা তাৰপিছত আছে ব্ৰহ্মগুপ্ত ভাস্কৰ আৰু নান অফ দিছ এনচাৰ হ'ব নম্বৰ চি ভাস্কৰ ভাস্কৰ এইটো ডেসিমেল সিস্টেমটা ইন্ট্রোডিউস কৰাইছিলে নেক্সট আছে হুই স্ন দ্য নেপোলিয়ন অফ ইন্ডিয়া ভাৰতৰ নেপোলিয়ন হিচাপে কাক জনা যায় নেপলিয়ন অফ ইন্ডিয়া সমুদ্রগুপ্ত আকবর চন্দ্রগুপ্তা আর অশোকা হবো হব সমুদ্রগুপ্ত ইজ ই স্নোনেস দা নেপোলিয়ন অফ ইন্ডিয়া নেক্সট কোশ্চেন আছে হু ওয়াজ দ্য ফাউন্ডার অফ গুপ্তা ডাইনাস্টি গুপ্তা সাম্রাজ্যৰ ফাউন্ডার কোন আছিল চন্দ্রগুপ্ত 1 চন্দ্ৰগুপ্ত টু সমুদ্ৰগুপ্ত আৰু আছে স্কন্দগুপ্ত ইয়াৰ আনচাৰ হ'ব চন্দ্ৰগুপ্ত ওৱান তেওঁ আছিলে গুপ্তা সাম্ৰাজ্যৰ গুৰিধাৰতা তাৰপিছত আছে হু ৱাজ দ্য গ্ৰেটেষ্ট বুদ্ধিষ্ট কমেণ্টেটৰ অফ দ্য বুদ্ধিষ্ট কনিকেল লিটাৰেচাৰ বুদ্ধিষ্ট কনিকেল লিটাৰেচাৰৰ গ্ৰেটেষ্ট বুদ্ধিষ্ট কমেণ্টেটৰ কোন আছিলে ইয়াতে অপশন কেটা আছে সব এদ্যা ঘোষা তারপিছ আছে তার তারপিছ আছে নাগাইজনা তারপিছ আছে অশবা ঘোষা ইয়ার আঞ্জার হব নাম্বার ফোর অশ্ব ঘোষা নেক্সট আছে দ্য এজ পিপল হ্যাড দ্য ফার্স্ট ডমেস্টিক ফার্স্ট যে ফেজ আছে এজ এই এজর সময়ত সেই শিল যি প্ৰস্থৰ যুগ আছিলে সেইটো সময়ত মানুহবোৰৰ প্ৰথম ডমেষ্টিক ঘৰচীয়া প্ৰাণীটো কি আছিলে এছেছ ডগছ হৰ্ছেছ শ্বিপ কুকুৰ আছিলে গাধ আছিলে ঘোঁৰা আছিলে আৰু ভেড়া আছিলে এনচাৰ হ'ব শ্বিপ ভেড়া তাৰপিছত আছে দ্য গভৰ্ণমেণ্ট ইনভেনশ্যন অফ মেন ইন পেনালিথে গেজ ৱাছ পিয়েলিথে গেজৰ মানুহ গভৰ্ণমেণ্টে ইনভেনশ্যন কৰি কাক পাইছিলে সেইটো কি পাইছিলে পটার্স হুইল ফায়ার মেটেল ইমপ্লিমেন্টস আর স্পিনিং অফ ক্লথস এতে অ্যান্সার হব অপশন নাম্বার বি যিটো আছে ফায়ার পেলিয়ালিতে গে যত প্রথম আবিষ্কার হয়েছিল প্রথম আবিষ্কার গভর্নমেন্ট ইনভেশন মানে প্রথম একদম আবিষ্কার যিটো সেইটা হয়েছে ফায়ার জুই প্রথম আবিষ্কার করা হয়েছিল খাইছিলে যি জন্তু পায় শিকার করার পিছত পু খাইছিলেন আর বিভিন্ন ফল মূল সংগ্রহ করেহে মধ্যপ্ৰস্থ আদিপ্ৰস্থ আদি যুগত নিজ জীৱন নিৰ্বাহ কৰিছিলে লাষ্ট কুৱেশ্যনটো আছে হুৱেষ্ট নাইজ দা নেপলিয়ান অফ ইণ্ডিয়া সেইটো আমি পালোঁ সামুদ্ৰ গুপ্তা গতিকে ইয়াতে আছিলে ট'টেল পঞ্চাছটা কুৱেশ্যন এই কুৱেশ্যনকেইটা জেনেৰেল নলেজৰ হয় গতিকে যিকোনো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় এয়াৰ ফৰ্চ নেভি ইণ্ডিয়ান এন ডি এ হওক বা যিকোনো কম্পিটিটিভ এক্সামত ইয়াৰ পৰা আপোনাৰ কুৱেশ্যনটো এটা কমন আহিবই ওদিকে ভিডিওটো সর্বভাবে ধন্যবাদ ইয়ার পিছতো প্র্যাকটিস সেট পাই মোর চ্যানেলটো সাবস্ক্রাইব আৰু ফ্রেন্সক শেয়ার করো থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও হ্যাভ এ গ্রেট ডে